নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা এখন নতুন নোটিচ মুকলি হৈছে আজি। আজিৰ বাতৰি কাকতত এই নোটিচখন প্ৰকাশ পাইছে। চাব কি আছে এই নোটিচখনত, তাৰে ওপৰত এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে সেই নোটিচখন, আজিৰ বাতৰি কাকতত প্ৰকাশ পাইছে। ইয়াত উল্লেখ কৰিছে যে যিসকল ল'ৰা ছোৱালীয়ে যিবিলাক HSC পাছ কৰা ড্ৰাইভাৰৰ পদখিনিৰ বাবে আবেদন কৰিছিল, সিহঁতৰ এক্সামিনেশ্যনটোৰ ডেটটো ঘোষণা কৰিছে। সিহঁতৰ এক্সামিনেশ্যনৰ ডেটটো হৈছে 11/9/2022 চন, 11 ছেপ্টেম্বৰ 2022 চনত অনুষ্ঠিত হ'ব আপোনালোকৰ এক্সামিনেশ্যনটো। আৰু চিলেবাছখন আপোনালোকে চাই ল'ব পাৰে। ছ'চিয়েল ষ্টাডিজ লেছ ছ'চিয়েল ছায়েন্স, জেনেৰেল নলেজ আৰু জেনেৰেল মেথামেটিক্স, আৰু লগতে থাকিব লজিকেল ৰিজনিং আৰু জেনেৰেল ইংলিছ। আৰু সময়টো হৈছে 10:00 বজাৰ পৰা 12:00 বজালৈকে আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব। আৰু লগতে উল্লেখ কৰিছে যে 100টা কুৱেশ্যন থাকিব আৰু মাৰ্ক থাকিব 1.5 মাৰ্ক কৰি থাকিব, আৰু লগতে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। চ' বন্ধু বান্ধৱীসকল, আজিৰ নোটিচখন এইখিনি আছিল। ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰিব, আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন মিছ নকৰিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।